নমস্কাৰ ক্ৰেক আছাম এক্সাম ইউটিউব চেনেলটোলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আমি আগন্তুক এ ডি আৰ গ্ৰেড ফ'ৰ পদৰ পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ কেইটামান সাধাৰণ জ্ঞানৰ অতি প্ৰয়োজনীয় প্ৰশ্নোত্তৰ লৈ আহিছোঁ গতিকে বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোৱাচোন আৰু ভিডিঅ'টোত আগলৈ যোৱাৰ আগতে আপোনালোকক জনাব বিচাৰিছোঁ যে আমাৰ চেনেলৰ পৰা প্ৰস্তুত কৰা এই পি ডি এফ ই বুকখনত আঠ হাজাৰতকৈও অধিক প্ৰশ্নোত্তৰ আছে আৰু ইতিমধ্যে অনুষ্ঠিত হৈ যোৱা গ্ৰেড থ্ৰী পৰীক্ষাত ইয়াৰ পৰা ভালেখিনি প্ৰশ্ন কমন হোৱা দেখা পোৱা গৈছে যদিহে আপুনি আমাৰ এই পি ডি এফ ই বুকখন ডাউনলোড কৰিব বিচাৰে তেন্তে স্ক্ৰীণত দিয়া থকা হোৱাটছআপ নম্বৰটোত যোগাযোগ কৰি নাইবা ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া থকা লিংকটোত ক্লিক কৰি অতি কম মূল্য পে' কৰি এই ই বুকখন ডাউনলোড কৰিব পাৰে ধন্যবাদ আজিৰ প্ৰথম প্ৰশ্নটো দিয়া আছে হু ইজ দ্য কাৰেণ্ট গভৰ্ণৰ অব দ্য ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া ভাৰতীয় ৰিজাৰ্ভ বেংকৰ বৰ্তমান গৱৰ্ণৰ কোন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতীয় ৰিজাৰ্ভ বেংকৰ বৰ্তমান গৱৰ্ণৰ হ'ল শক্তিকান্ত দাস নেক্সট কুৱেশ্যনটো দিয়া আছে হুই ইজ দ্য প্ৰিন্সিপাল অফ এ ইউনিভাৰ্চিটি বিশ্ববিদ্যালয় এখনৰ অধ্যক্ষ গৰাকী কোন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ৰাজ্য এখনৰ ৰাজ্যপালেই হ'ল বিশ্ববিদ্যালয় এখনৰ অধ্যক্ষ নেক্সট কুৱেশ্যনটো দিয়া আছে হুইটছ অফ দ্য ফলয়িং ৰিভাৰ্চ ফ্ল'চ ইন টু দ্য আৰবিয়ান চি তলৰ কোনখন নদী আৰপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ইয়াত দিয়া থকা হিন্দু নদীখন আৰৱ সাগৰত পৰিছে নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হুইটছ লেয়াৰ দাস অজন গেছ একজিষ্ট অজন গেছ কোনটো স্তৰত থাকে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি অজন গেছ ষ্টেটস্পিয়াৰ স্তৰটোত থাকে নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ইনষ্ট্ৰুমেণ্ট ডেট মেজাৰ্ছ দ্য ইনটেনচিটি অফ এন আৰ্থক ভূমিকম্পৰ প্ৰাবল্যযোখা যন্ত্ৰটোৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভূমিকম্পৰ প্ৰাবল্যযোখা যন্ত্ৰটোৰ নাম হ'ল চিছমোগ্ৰাফ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য পি এইচ অৱ দ্য এচিড হু ইজ দা অথৰ অফ ইট ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট গ্ৰন্থখনৰ ৰচক কোন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ইট ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট গ্ৰন্থখনৰ ৰচকগৰাকী হ'ল ডক্তৰ বাণীকান্ত কাকতি হুই ইজ দ্য কাৰ দ্য ইউনাইটেড নেশ্যন ৰাষ্ট্ৰসংঘৰ বৰ্তমান সচিব প্ৰধানগৰাকী কোন ইয়াত দিয়া থকা অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ৰাষ্ট্ৰসংঘৰ বৰ্তমান সচিব প্ৰধানগৰাকী হ'ল এণ্টনিঅ গুটেৰেছ নেক্সট কুৱেশ্যনটো দিয়া আছে হুইথ চেপ্তাৰ অব দ্য কনষ্টিটিউচন অব ইণ্ডিয়া কনটেনছ দ্য ফাণ্ডামেণ্টেল ৰাইট ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰসমূহ কোনটো অধ্যায়ত আছে ইয়াত দিয়া থকা শুদ্ধ সংবিধানৰ মৌলিক অধিকাৰসমূহ তৃতীয় অধ্যায় কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য হাই পিক ইন দ্য কাৰ্বি হিলছ কাৰ্বি পাহাৰৰ সৰ্বোচ্চ শৃংগটো কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব এ কাৰ্বি পাহাৰৰ সৰ্বোচ্চ শৃংগটো হল সিংহাসন শৃংগ নেক্সট কুৱেশ্যনটো দিয়া আছে মাজুলী ডিষ্ট্ৰিক্ট ইজ ছেপাৰেটেড ফ্ৰম হুইটছ ডিষ্ট্ৰিক্ট মাজুলী জিলাখন কোনখন জিলাৰ পৰা পৃথক কৰা হৈছে ইয়াত দিয়া থকা অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি মাজুলী জিলাখন যোৰহাট জিলাখনৰ পৰা পৃথক কৰা হৈছে নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ননেছ দা ফাদাৰ অফ আছামিজ শ্বৰ্ট ষ্ট'ৰিজ অসমীয়া চুটি গল্পৰ জনক বুলি কাক জনা যায় ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি লক্ষ্মীনাথ বেজবৰুৱাক অসমীয়া চুটি গল্পৰ জনক বুলি জনা যায় নেক্সট কুৱেশ্যনটো দিয়া আছে ডিড দ্য বেটেল অফ পথৰুচ পথৰু ঘাটৰ ৰণ ক'ত সংঘটিত হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি পথৰু ঘাটৰ ৰণ দৰং জিলাত সংঘটিত হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য ফাৰ্ষ্ট আছামিজ টু ডিক্লেয়াৰ ৰেবিলিয়ন এগেইনষ্ট দ্য ব্ৰিটিছ ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰা প্ৰথমগৰাকী অসমীয়াৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰা প্ৰথমগৰাকী অসমীয়া হল গমধৰ কোঁৱৰ কুৱেশ্যনটো দিয়া আছে হুইচ ইউনিভাৰ্চিটি ইন আছাম ৱাজ দ্য ফাৰ্ষ্ট টু ইণ্ট্ৰডিউচ ৰেডিঅ' অসমৰ কোনখন বিশ্ববিদ্যালয়ত প্ৰথমে ৰেডিঅ'ৰ প্ৰচলন হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি অসমৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত পোনপ্ৰথমে ৰেডিঅ'ৰ প্ৰচলন হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে দ্য নৱগ্ৰহ টেম্পল ইন গুৱাহাটী ইজ চিটুৱেটেড অন হুইটছিল গুৱাহাটীৰ নৱগ্ৰহ মন্দিৰ কোনখন পাহাৰত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি গুৱাহাটীৰ নৱগ্ৰহ মন্দিৰ চিত্ৰাচল পাহাৰত অৱস্থিত নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য এষ্ট্ৰলজাৰ অফ লাচিত বৰফুকন লাচিত বৰফুকনৰ জ্যোতিষী গৰাকীৰ নাম কি আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি লাচিত বৰফুকনৰ জ্যোতিষী গৰাকীৰ নাম আছিল সমুদ্ৰ শৰী নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্যুক ৰিটেইন বাই শ্ৰীমন্ত শংকৰদেৱ শ্ৰীমন্ত শংকৰদেৱৰ ৰচিত আটাইতকৈ সৰু গ্ৰন্থখনৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা ৰচিত আটাইতকৈ সৰু গ্ৰন্থখনৰ নাম হ'ল গুণমালা নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাটাৰুক্লধ পপুলাৰলি নুক্ল ধ্বজ কি নামেৰে জনপ্ৰিয় আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি শুক্ল ধ্বজ চিলাৰ নামেৰে জনপ্ৰিয় আছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ মাৰ্কেট ইন ইম্ফল ইজ নজমেন্স মাৰ্কেট ইম্ফলৰ কোনখন বজাৰক মহিলাৰ বজাৰ বুলি জনা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ইম্ফলৰ ইমা বজাৰখনক মহিলাৰ বজাৰ বুলি জনা যায় প্ৰদেশাৰ উইথ হাউ মেনিখন ৰাজ্যৰ সৈতে ভাগ কৰে অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ মধ্য প্ৰদেশে পাঁচখন ৰাজ্যৰ সৈতে নিজৰ সীমা ভাগ কৰে আৰু এই পাঁচখন ৰাজ্য হ'ল উত্তৰ প্ৰদেশ ছত্তিশগড় মহাৰাষ্ট্ৰ গুজৰাট আৰু ৰাজস্থান নেক্সট কুৱেশ্যনটো দিয়া আছে গংগোত্ৰী যমুনোত্ৰী কেদাৰনাথ বদ্ৰীনাথ এণ্ড মুচৌৰি আৰ ইন হুইট ষ্টেট গংগোত্ৰী যমুনোত্ৰী কেদাৰনাথ বদ্ৰীনাথ আৰু মুচৌৰি কোনখন ৰাজ্যত আছে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি গংগোত্ৰী যমুনোত্ৰী কেদাৰনাথ বদ্ৰীনাথ আৰু মুচৌৰি উত্তৰাখণ্ড ৰাজ্যখনৰ আছে নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ ৰেম ৰেমৰ সম্পূৰ্ণ নামটো কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ৰেমৰ সম্পূৰ্ণ নামটো হ'ল ৰেণ্ডম এক্সেছ মেমৰি নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ ডাব্লিউ ডব্লিউ ডাব্লিউ ডব্লিউ ডব্লিউ ডাব্লিউৰ সম্পূৰ্ণ ৰূপটো কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ডব্লিউ ডব্লিউ ডাব্লিউৰ সম্পূৰ্ণ ৰূপটো হ'ল ৱৰ্ল্ড ৱাইড ৱেব নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ডাছ পি মিন ইন পেন কাৰ্ড পেন কাৰ্ডত পিৰ অৰ্থটো কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি পেন কাৰ্ডত পিৰ অৰ্থটো হ'ল পাৰমানেণ্ট আৰু পেন কাৰ্ডৰ পেনৰ সম্পূৰ্ণ ৰূপটো হ'ল পাৰ্মানেণ্ট একাউণ্ট নাম্বাৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ এইচি এম এল এইচ টি এম এলৰ সম্পূৰ্ণ ৰূপটো কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ডি এইচ ডি এম এলৰ সম্পূৰ্ণ ৰূপটো হ'ল হাইপাৰ টেক্স মাৰ্কআপ লেংগুৱেজ হোৱাট ইজ দ্য নেম অফ দ্য লাৰ্জেষ্ট ট্ৰিবুটেৰী অব দ্য ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ নদীৰ বৃহত্তম উপনদীখনৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ব্ৰহ্মপুত্ৰ নদীৰ বৃহত্তম উপনদীখনৰ নাম হ'ল সোৱনশিৰি নৈ কুৱেশ্যনটো দিয়া আছে ষ্টেট অফ আছাম ফণ্ড অসম ৰাজ্যখন কেতিয়া গঠন হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ঊনৈশশ পঞ্চাশ চনৰ ছাব্বিছ জানুৱাৰী তাৰিখে অসম ৰাজ্যখন গঠন হৈছিল কেপিটেল অসমৰ ৰাজধানীপুৰ স্থানান্তৰ কৰা হৈছিল অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি অসমৰ ৰাজধানী ঊনৈছশ তেসত্তৰ চনত শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হুৱেন দা হাই কোৰ্ট এষ্টাব্লিছ ইন আছাম অসমত কেতিয়া উচ্চ ন্যায়ালয় স্থাপন কৰা হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেই অসমত ঊনৈশশ আঠচল্লিশ চনৰ এক মাৰ্চ তাৰিখে উচ্চ ন্যায়ালয় স্থাপন কৰা হৈছিল কিন্তু অসমত ঊনৈশশ আঠচল্লিশ চনৰ পাঁচ এপ্ৰিল তাৰিখৰ পৰা উচ্চ ন্যায়ালয় কাৰ্যকৰী কৰা হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু আজ দ্য ফাৰ্ষ্ট ভাইচ চান্সেলৰ অব দ্য গুৱাহাটী ইউনিভাৰ্চিটি গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্যজন কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব এ গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্যজন আছিল কৃষ্ণকান্ত সন্দিকৈ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য ফাৰ্ষ্ট কলেজ এষ্টাব্লিছ ইন আছাম অসমত স্থাপন কৰা প্ৰথম কলেজখনৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি অসমত স্থাপন কৰা প্ৰথম কলেজখনৰ নাম আছিল কটন কলেজ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য মনুমেণ্ট অৱ মাধৱদেৱ লিটাৰী লাইফ মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি মহাপুৰুষ মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ হল নামঘোষা আচাম ভেলী লিটাৰী কোনে প্ৰথম অসম উপত্যকা সাহিত্য বঁটা লাভ কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব বি অসম উপত্যকা সাহিত্য বঁটা লাভ কৰা প্ৰথম ব্যক্তিগৰাকী আছিল ভবেন্দ্ৰ নাথ শইকীয়া নেক্সট কুৱেশ্যনটো দিয়া হৈছে হু আজ দা ফাৰ্ষ্ট ৰেচিডেণ্ট অৱ দ্য শ্ৰীমন্ত শংকৰদেৱ এৱাৰ্ড কোনে প্ৰথমে শ্ৰীমন্ত শংকৰদেৱ বঁটা লাভ কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি শ্ৰীমন্ত শংকৰদেৱ বঁটা লাভ কৰা প্ৰথম ব্যক্তিজন আছিল কীৰ্তিনাথ হাজৰিকা তেওঁ ঊনৈছশ ছিয়াশী চনত এই বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে কোৱাট ইজ দ্য নেম অফ দ্য টেম্পুল লোকেটেড ইন দ্য মণিকুট হিলছ অফ আছাম অসমৰ মণিকূট পাহাৰত অৱস্থিত মন্দিৰটোৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেই অসমৰ মণিকূট পাহাৰত অৱস্থিত মন্দিৰটোৰ নাম হ'ল হৈগ্ৰীব মাধৱ মন্দিৰ আৰু হৈগ্ৰীব মাধৱ মন্দিৰটো কামৰূপ জিলাৰ হাজত অৱস্থিত নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হুইটছ আৰ নীলমণি ফুকন এৱাৰ্ড এড দ্য জ্ঞানপীঠ এৱাৰ্ড নীলমণি ফুকনক কোন চনত জ্ঞানপীঠ বঁটাৰে পুৰস্কৃত কৰা হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি দুহেজাৰ একৈশ চনত দুহেজাৰ বিশ চনৰ বাবে নীলমণি ফুকনক জ্ঞানপীঠ বঁটাৰে পুৰস্কৃত কৰা হৈছিল আৰু জ্ঞানপীঠ বঁটা লাভ কৰা তেওঁ আছিল ছাপন্নতম ব্যক্তি নেক্সট কুৱেশ্যনটো দিয়া আছে হুৱেন ৱাজ দ্য আছাম মেডিকেল কলেজ এষ্টাব্লিছ অসম চিকিৎসা মহাবিদ্যালয় কেতিয়া স্থাপিত হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ঊনৈছশ সাতচল্লিছ চনৰ তিনি নৱেম্বৰ তাৰিখে ডিব্ৰুগড়ত অসম চিকিৎসা মহাবিদ্যালয় স্থাপিত হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ট্ৰাঞ্চলেটেড দ্য ৰামায়ণ ইন টু আছামিজ ৰামায়ণ কোনে অসমীয়ালৈ অনুবাদ কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি মাধৱ কন্দলীয়ে ৰামায়ণখন অসমীয়ালৈ অনুবাদ কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু আজ দ্য ফাৰ্ষ্ট আছামিজ চীফ জাষ্টিছ অৱ দ্য গুৱাহাটী হাই কোৰ্ট গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথম অসমীয়া মুখ্য ন্যায়াধীশ কোন আছিল শুদ্ধ উত্তৰটো হ'ব এ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথম অসমীয়া মুখ্য ন্যায়াধীশ আছিল হলিৰাম ডেকা নামেৰী নেশ্যনেল পাৰ্ক নামেৰী ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে কোনখন নদী বৈ গৈছে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব এ নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে জীয়া ভৰলি নৈখন বৈ গৈছে নেক্সট কুৱেশ্যনটো দিয়া আছে আচাম ফৰ দ্য ফাৰ্ষ্ট টাইম অসমত প্ৰথমবাৰৰ বাবে কেতিয়া ৰাষ্ট্ৰপতি শাসন বলবৎ কৰা হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি ঊনৈছশ ঊনাশী চনত প্ৰথমবাৰৰ বাবে অসমত ৰাষ্ট্ৰপতি শাসন বলবৎ কৰা হৈছিল আৰু অসমত মুঠ চাৰিবাৰ ৰাষ্ট্ৰপতি শাসন বলবৎ হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু আজ দ্য ফাৰ্ষ্ট ওমেন প্ৰেছিডেণ্ট অৱ দ্য আছাম সাহিত্য সভা অসম সাহিত্য সভাৰ প্রথম মহিলা সভানেত্ৰী কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভানেত্ৰী আছিল নলিনীবালা দেৱী আৰু তেওঁ ঊনৈশশ পচপন্ন চনত যোৰহাটত অনুষ্ঠিত হোৱা অধিৱেশনৰ সভানেত্ৰী আছিল নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হুইটাৰ ৱাজ দ্য আছাম ৰাষ্ট্ৰ ভাষা প্ৰচাৰ সমিতি ফৰ্ম কিমান চনত অসম ৰাষ্ট্ৰ ভাষা প্ৰচাৰ সমিতি গঠন কৰা হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ঊনৈশ আঠত্ৰিশ চনৰ তিনি নৱেম্বৰ তাৰিখে অসম ৰাষ্ট্ৰীয় ভাষা প্ৰচাৰ সমিতি গঠন কৰা হৈছিল হুইচ ডেট ইজ মেডাম মেফি চেলিব্ৰেটেড এভৰি ইয়াৰ মেডাম মেফি প্ৰতি বছৰে কোন তাৰিখত পালন কৰা হয় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ মেডাম মেফি উৎসৱ প্ৰতি বছৰে একত্ৰিশ জানুৱাৰী তাৰিখটো পালন কৰা হয় ইন আছাম চেলিব্ৰেট দা মেডাম মেফি ফেষ্টিভেল মেডাম মেফি উৎসৱ অসমৰ কোন সম্প্ৰদায়ৰ লোকে উদযাপন কৰে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি মেডা মেফি উৎসৱ অসমৰ টাই আহোম সম্প্ৰদায়ৰ লোকে উদযাপন কৰে দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য টলেষ্ট ৱাটাৰফল ইন দ্য ৱৰ্ল্ড বিশ্বৰ আটাইতকৈ ওখ জলপ্ৰপাতৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি বিশ্বৰ আটাইতকৈ ওখ জলপ্ৰপাত এঞ্জেল জলপ্ৰপাত হাইষ্ট ৱাটাৰফল ইন দ্য ৱৰ্ল্ড বিশ্বৰ সৰ্বোচ্চ জলপ্ৰপাতটো কোনখন দেশত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কে বিশ্বৰ সৰ্বোচ্চ জলপ্ৰপাত এঞ্জেল জলপ্ৰপাত ভেনিজুৱেলা দেশখনত অৱস্থিত নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য ন অফ দ্য লাৰ্জেষ্ট ডেজাৰ্ট ইন চাউথ এছিয়া দক্ষিণ এছিয়াৰ আটাইতকৈ ডাঙৰ মৰুভূমিখনৰ নাম কি ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি দক্ষিণ এছিয়াৰ আটাইতকৈ ডাঙৰ মৰুভূমিখনৰ নাম হ'ল থৰ মৰুভূমি নেক্সট কুৱেশ্যনটো দিয়া আছে দ্য থাৰ্ড ডেজাৰ্ট ইজ লুইচ ইণ্ডিয়ান ষ্টেট থৰ মৰুভূমি ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব থৰ মৰুভূমিখন ভাৰতৰ ৰাজস্থান ৰাজ্যখনত অৱস্থিত কুৱেশ্যনটো দিয়া হৈছে হুৱেৰ ৱাজ দ্য ফাৰ্ষ্ট এডিশ্যন অব দ্য ডুৰাণ কাপ হেল্থ ডুৰাণ কাপৰ প্ৰথম সংস্কৰণ ক'ত অনুষ্ঠিত হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ডুৰাণ কাপৰ প্ৰথম সংস্কৰণ হিমাচল প্ৰদেশৰ চিমলাত অনুষ্ঠিত হৈছিল হাউ মেনী ক্লাছিকেল ডান্সেছ আৰ ডিয়াৰ ইন ইণ্ডিয়া ৰিকগনাইজ বাই দ্য মিনিষ্ট্ৰি অফ কালচাৰ সংস্কৃতি মন্ত্ৰালয়ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত ভাৰতত মুঠ কিমানটা শাস্ত্ৰীয় নৃত্য আছে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি সংস্কৃতি মন্ত্ৰালয়ৰ দ্বাৰা স্বীকৃত প্ৰাপ্ত ভাৰতত আছে নেক্সট কুৱেশ্যনটো দিয়া আছে হাউ মেনী ক্লাছিকেল ডান্সেছ আৰ ডিয়াৰ ইন ইণ্ডিয়া ৰিকগনাইজ বাই দ্য সংগীত নাটক একাডেমী সংগীত নাটক একাডেমীৰ দ্বাৰা স্বীকৃত ভাৰতত মুঠ কিমানটা শাস্ত্ৰীয় নৃত্য আছে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি সংগীত নাটক একাডেমীৰ দ্বাৰা স্বীকৃত ভাৰতত আছে সংবিধান সভাৰ প্রথমখন অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি সংবিধান সভাৰ প্রথমখন অধিৱেশন ঊনৈছশ ছিয়াল্লিছ চনৰ ছয় ডিচেম্বৰ তাৰিখে নতুন দিল্লীত অনুষ্ঠিত হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হাউ মেনী ডিষ্ট্ৰিক্ট আৰয়াৰ ইন ট'টেল ইন বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলত মুঠ কিমানখন জিলা আছে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলত মুঠ চাৰিখন জিলা আছে আৰু এই জিলা চাৰিখন হ'ল কোকৰাঝাৰ চিৰাং বাক্সা আৰু ওদালগুৰি জিলা নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্যটেষ্ট চাৰ্ভিং চিফ মিনিষ্টাৰ অফ আছাম অসমৰ সবাতোকৈ কম দিন শাসন কৰা মুখ্যমন্ত্ৰীগৰাকী কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি অসমত সবাতোকৈ কম দিন শাসন কৰা মুখ্যমন্ত্ৰীগৰাকী আছিল ডক্টৰ ভূমিধৰ বৰ্মন তেওঁ মুঠ বাইশ দিনৰ বাবে অসমৰ মুখ্যমন্ত্ৰী হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ইজ দ্য হাইষ্ট মিলিটাৰী এৱাৰ্ড ইন ইণ্ডিয়া ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ সৈনিক পুৰস্কাৰ কোনটো ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব বি ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ সৈনিক পুৰস্কাৰটো হ'ল পৰমবীৰ চক্ৰ সন্মান নেক্সট কুৱেশ্যনটো দিয়া আছে হুইথ স্পৰ্ট ইউজেছ পেনাল্টি ষ্ট্ৰকছ কোনখন খেলত পেনাল্টি ষ্ট্ৰক ব্যৱহাৰ কৰা হয় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি হকী খেলত পেনাল্টি ষ্ট্ৰক ব্যৱহাৰ কৰা হয় নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হুইটাৰ ডিট দ্য নন কঅপাৰেচন মুভমেণ্ট ষ্টাৰ্ট কোন চনত অসহযোগ আন্দোলন আৰম্ভ হৈছিল ইয়াত দিয়া থকা অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ঊনৈশশ বিশ চনত অসহযোগ আন্দোলন আৰম্ভ হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হুইথ ষ্টেট অফ ইণ্ডিয়া ইজ কল্ড দ্য হাৰ্ট অৱ ইণ্ডিয়া ভাৰতৰ কোনখন ৰাজ্যক হাৰ্ট অফ ইণ্ডিয়া বুলি কোৱা হয় ইয়াত দিয়া থকা অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতৰ মধ্যপ্ৰদেশ ৰাজ্যখনক হাৰ্ট অৱ ইণ্ডিয়া বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু ৰিচিভ দ্য টাইটেল অফ আই চি এছ প্ৰথম ভাৰতীয় আই চি এছ উপাধি লাভ কৰা ব্যক্তিজন কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ আই চি এছ উপাধি লাভ কৰা প্ৰথম ভাৰতীয় ব্যক্তিজন আছিল সত্যেন্দ্ৰ নাথ ঠাকুৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ মুভমেণ্ট ৱাজ নন এজ দ্য আগষ্টফাৰ কোনটো আন্দোলন আগষ্টফাৰ নামেৰে জনাজাত আছিল ভাৰতৰ ফুটবলৰ মক্কা বুলি কোনখন ঠাইত জনা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ কলকাতা ভাৰতৰ ফুটবলৰ মক্কা বুলি জনা যায় নেক্সট কুৱেশ্যনটো দিয়া আছে হু ইজ দা ফাৰ্ষ্ট ৰেচিপে বঁটা লাভ কৰা প্ৰথম দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি অসমৰ বঁটা লাভ কৰা প্ৰথম ব্যক্তিগৰাকী হ'ল ডক্টৰ ভূপেন হাজৰিকা নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম মেকাৰ প্ৰথম অসমীয়া চলচ্চিত্ৰ নিৰ্মাতাগৰাকীৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি প্ৰথম অসমীয়া চলচ্চিত্ৰ নিৰ্মাতা গৰাকীৰ নাম হ'ল জ্যোতিপ্ৰসাদ আগৰৱালা আৰু প্ৰথম অসমীয়া চলচ্চিত্ৰখনৰ নাম আছিল জয়মতী নেক্সট কুৱেশ্যনটো দিয়া আছে হুইথ ষ্টেট অফ ইণ্ডিয়া হেজ দ্য হাইষ্ট নাম্বাৰ অফ ডিষ্ট্ৰিক্ট ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত সৰ্বাধিক সংখ্যক জিলা আছে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভাৰতবৰ্ষৰ উত্তৰ প্ৰদেশ ৰাজ্যখনত সৰ্বাধিক সংখ্যক জিলা আছে আৰু উত্তৰ প্ৰদেশ ৰাজ্যখনত থকা জিলাৰ সংখ্যা হ'ল পঁচত্তৰখন নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ চিটি ইন কৰ্ণাটকা ইজ কল্ড দ্য গাৰ্ডেন চিটি অৱ ইণ্ডিয়া কৰ্ণাটকৰ কোনখন চহৰক বাগিচাৰ চহৰ হিচাপে আখ্যা দিয়া হৈছে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি কৰ্ণাটকৰ বেংগালুৰু চহৰখনক বাগিচাৰ চহৰ হিচাপে আখ্যা দিয়া হৈছে নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য ৰিজনেল লেংগুৱেজ অৱ অন্ধ্ৰপ্ৰদেশ অন্ধ্ৰপ্ৰদেশৰ আঞ্চলিক ভাষা কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি অন্ধ্ৰপ্ৰদেশৰ আঞ্চলিক ভাষা হ'ল তেলেগু কুৱেশ্যনটো দিয়া আছে হু ইজ দ্য ফাৰ্ষ্ট ওমেন্স ডিফেন্স মিনিষ্টাৰ অফ ইণ্ডিয়া ভাৰতৰ প্ৰথম মহিলা প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী কোন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ভাৰতৰ প্ৰথম মহিলা প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী হল নিৰ্মলা সীতাৰমন নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য ন অফ দ্য ই ইনষ্টউচন দ্য আছাম ভেলী লিটাৰী এৱাৰ্ড অসম উপত্যকা সাহিত্য বঁটা প্ৰদান কৰা অনুষ্ঠানটোৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি অসম উপত্যকা সাহিত্য বঁটা প্ৰদান কৰা অনুষ্ঠানটোৰ নাম হ'ল উইলিয়ামছন মেগৰ এডুকেশ্যনেল ট্ৰাষ্ট নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ডিষ্ট্ৰিক্ট হেজ দ্য হাইষ্ট নাম্বাৰ অব টি গাৰ্ডেনছ ইন আছাম অসমৰ কোনখন জিলাত সৰ্বাধিক সংখ্যক চাহ বাগিচা আছে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব বি অসমৰ ডিব্ৰুগড় জিলাখনত সৰ্বাধিক সংখ্যক চাহ বাগিচা আছে দিয়া আছে হুইচ কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড ইজ নজেণ্ড অফ থান্দাৰ ৱৰ্ল্ড পৃথিৱীৰ কোনখন দেশক বজ্ৰপাতৰ ভূমি বুলি জনা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি পৃথিৱীৰ ভূটান দেশখনক বজ্ৰপাতৰ ভূমি বুলি জনা যায় নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য ট'টেল লেন্থ অফ ইণ্ডিয়া ফ্ৰম নৰ্থ টু চাউথ ভাৰতৰ উত্তৰৰ পৰা দক্ষিণলৈ মুঠ দৈৰ্ঘ কিমান ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতৰ উত্তৰৰ পৰা দক্ষিণলৈ মুঠ দৈৰ্ঘ্য হ'ল তিনি হাজাৰ দুশ চৈধ্য কিলোমিটাৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য টেল লেন্থ অফ ইণ্ডিয়া ফ্ৰম ইষ্ট টু ৱেষ্ট ভাৰতৰ পূবৰ পৰা পশ্চিমলৈ চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব দি ভাৰতৰ পূবৰ পৰা পশ্চিমলৈঘ্য় হল দুই হাজাৰ নশ তেত্ৰিশ কিলোমিটাৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হু হেজ ওন দা টুৱেণ্টি টুৱেণ্টি টু অৰ্জুন নাই ৱাইড ফ্ৰম আছাম দুই হাজাৰ বাইশ চনত অসমৰ কোনে অৰ্জুন বঁটা লাভ কৰিছে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব এ দুহেজাৰ বাইছ চনত অসমৰ নয়নমণি শইকাই অৰ্জুন বঁটা লাভ কৰিছে আজিৰ ভিডিঅ'টোত এইখিনি প্ৰশ্ন আছিল আকৌ লগ পাওঁ আপোনালোকক অন্য এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে গুড বাই